মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকলৈ এটা নতুন পাঠ লৈ আহিছো। পাঠটি হৈছে তোমালোকৰ কিতাপৰ ইউনিট 14 পৰিসংখ্যা বা ষ্টেটিষ্টিক। এতিয়া পৰিসংখ্যা বুলি ক'লে আমি কি বুজি পাওঁ বা পৰিসংখ্যা বিজ্ঞান মানেনো কি? তোমালোকৰ গণিতৰ বীজগণিত বা জ্যামিতি যেনেদৰে একো একোটা শাখা, গণিতৰ একো একোটা শাখা, ঠিক সেইদৰে পৰিসংখ্যাও গণিতৰ এটা শাখা। এতিয়া এই পৰিসংখ্যাত আমি এই শাখাটোত, গণিতৰ এই শাখাটোত আমি কিহৰ ওপৰত অধ্যয়ন কৰোঁ? আমি চাওঁ পৰিসংখ্যা বিজ্ঞান মানে কি। পৰিসংখ্যা বিজ্ঞান মানে গণিতৰ যিটো শাখাত কোনো বিশেষ উদ্দেশ্যৰে তথ্য সংগ্ৰহ কৰি বিচাৰ বিশ্লেষণ কৰা হয় সেই শাখাটোক পৰিসংখ্যা বিজ্ঞান বোলা হয় বা ষ্টেটিষ্টিক। এতিয়া চোৱা, কোনো বিশেষ উদ্দেশ্যৰে তথ্য সংগ্ৰহ কৰি, গতিকে আমি জানিব লাগিব তথ্য মানেনো কি। তথ্য সংগ্ৰহ কৰি আমি সেই তথ্যসমূহ বিচাৰ বিশ্লেষণ কৰোঁ সেই শাখাটোত, যিটো শাখা আমি পৰিসংখ্যা বুলি কৈছোঁ। এটা তথ্য মানেনো কি চোৱা, মই তোমালোকক এটা উদাহৰণেৰে এইটো বুজাই দিওঁ। মই যোৱা বছৰৰ বছৰেকীয়া পৰীক্ষাৰ ধৰা অষ্টম শ্ৰেণী খ শাখাৰ ৰিজাল্টসমূহ চাব বিচাৰিছোঁ। গতিকে গোটেই ৰিজাল্টসমূহৰ ভিতৰত মই জানিব বিচাৰিছোঁ যে বছৰেকীয়া পৰীক্ষাত 90% ওপৰত কেইজন ছাত্ৰ ছাত্ৰী আছে, বা 80% ওপৰত কেইজন ছাত্ৰ ছাত্ৰী আছে, বা 60% ওপৰত কেইজন ছাত্ৰ ছাত্ৰী আছে। গতিকে এই ৰিজাল্টটো মই পাবৰ কাৰণে মই কি কৰিব লাগিব, গোটেই নম্বৰসমূহ মই সংগ্ৰহ কৰিব লাগিব। এই যিটো যি নম্বৰসমূহ মই সংগ্ৰহ কৰিম, এই নম্বৰসমূহক কোৱা হয় তথ্য। অৰ্থাৎ মই তথ্য সংগ্ৰহ কৰিছোঁ, আৰু সংগ্ৰহ কৰি এটা বিশেষ উদ্দেশ্যৰে মই জানিবৰ কাৰণে সংগ্ৰহ কৰিলোঁ, আৰু সংগ্ৰহ কৰি সেই নম্বৰসমূহৰ পৰা মই 90% ওপৰৰ ছাত্ৰ ছাত্ৰী, 80% ওপৰৰ ছাত্ৰ ছাত্ৰী, বা 70% বা 60% ওপৰৰ ছাত্ৰ ছাত্ৰীখিনি মই উলিয়ালোঁ কিমানজন ছাত্ৰ ছাত্ৰী আছে। এই যে মই ষ্টাডিটো কৰিলোঁ, গোটেই নম্বৰসমূহ মই সংগ্ৰহ কৰিলোঁ, নম্বৰসমূহৰ পৰা ৰিজাল্ট উলিয়ালোঁ, এই যে ষ্টাডিটো কৰিলোঁ, এই ষ্টাডি কৰিলোঁ মই, বিচাৰ বিশ্লেষণ কৰিলোঁ, তথ্য সংগ্ৰহ কৰি, সেই গোটেই কথাখিনি আমাৰ পৰিসংখ্যা বিজ্ঞানত আহি যায়। আৰু এই নম্বৰসমূহক কোৱা হয় তথ্য বা পাৰিসাংখ্যিক তথ্য। পাৰিসাংখ্যিক তথ্য কাক হয়? যদি আমি পাৰিসাংখ্যিক তথ্যৰ ডেফিনেশ্যনটো চাম, পাৰিসাংখ্যিক তথ্য বা ষ্টেটিষ্টিকেল ডাটা, উপযুক্তভাৱে সংগ্ৰহ কৰা সাংখ্যিক তথ্যবোৰক পাৰিসাংখ্যিক তথ্য বোলা হয়। এই যে মই নম্বৰসমূহ সংগ্ৰহ কৰিছিলোঁ, সেই নম্বৰসমূহ মোৰ সংখ্যাত আছিল, তথ্যবোৰ যদি সাংখ্যিক হয় তেতিয়াহ'লে তাক আমি ক'ম পাৰিসাংখ্যিক তথ্য। উদাহৰণ হিচাপে আমি সেই উদাহৰণটোৱে দিছোঁ যে এটা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বছৰেকীয়া পৰীক্ষাত গণিতৰ নম্বৰ বা আটাইবোৰ বিষয়ৰ নম্বৰ, নম্বৰসমূহ সংগ্ৰহ কৰিছিলোঁ মই, সেই তথ্যখিনি আছিলে পাৰিসাংখ্যিক তথ্য। বা যোৱা 10 বছৰে অসমত বানপানীয়ে কৰা ক্ষয় ক্ষতিৰ পৰিমাণ, সেই তথ্যসমূহ হৈছে আমাৰ পাৰিসাংখ্যিক তথ্য। আন এটা কথা যে এটা তথ্য বা মই সংগ্ৰহ কৰা তথ্যসমূহ পাৰিসাংখ্যিক তথ্য কেতিয়া হ'ব? প্ৰথম কথা, তথ্যসমূহ সাংখ্যিক হ'ব লাগিব, তথ্যবোৰ পাৰস্পৰিকভাৱে সম্পৰ্ক থকা হ'ব লাগিব, আগতীয়াকৈ সিদ্ধান্ত কৰা উদ্দেশ্যৰ লগত সংগতি থকা হ'ব লাগিব, বা তথ্যসমূহ বিচাৰ বা অধ্যয়ন কৰাৰ বাবে উপযুক্ত হ'ব লাগিব। এই যে তথ্যসমূহ আমি সংগ্ৰহ কৰোঁ, এই তথ্যসমূহ পৰিসংখ্যাত অধ্যয়নৰ কাৰণে সংগ্ৰহ কৰি অনা এই তথ্যবোৰক কোৱা হয় কেঁচা তথ্য বা ৰ ডাটা। ৰ ডাটাসমূহ আমি পোনে পোনে ব্যৱহাৰ কৰিব নোৱাৰোঁ, এই ডাটাসমূহ বা তথ্যসমূহ ৰুদ্ধ হয়, বিভিন্ন স্তৰৰ মাজেৰে এই তথ্যসমূহ আমি শুদ্ধ কৰিহে ব্যৱহাৰৰ কাৰণে উপযুক্ত কৰিলোঁ। অৰ্থাৎ মই যেতিয়া এটা বিষয়ৰ ওপৰত অধ্যয়ন কৰিলোঁ, সেই বিষয়টোৰ অধ্যয়ন কৰোঁতে মই কিছুমান তথ্য সংগ্ৰহ কৰিলোঁ, সেই তথ্যসমূহ মই এনালাইচিছ কৰাৰ কাৰণে, মই এটা শুদ্ধ এটা ৰিজাল্ট পাবৰ কাৰণে মই পোনে পোনে ব্যৱহাৰ কৰিব নোৱাৰোঁ। তাক আমি কেনেকৈ ব্যৱহাৰ কৰিম? বিভিন্ন স্তৰৰ মাজেৰে সেই তথ্যসমূহ আমি শুদ্ধ কৰি ল'ম বা ব্যৱহাৰৰ উপযোগী কৰি ল'ম। এনে স্তৰসমূহ হ'ল উপযুক্ত তথ্য সংগ্ৰহ, তথ্য সংগঠন, তথ্য নিবেদন, তথ্য বিশ্লেষণ আৰু তথ্য ব্যাখ্যাকৰণ। অৰ্থাৎ এই কেঁচা তথ্যসমূহ আমি কি কৰোঁ, এই তথ্য স্তৰসমূহৰ মাজে মাজে মাজেৰে আমি
সদৃশ আৰু বিসদৃশ এই তথ্যবোৰ আমি ভাগ কৰোঁ বা এনেকুৱা স্তৰৰ সহায়ত আমি স্পষ্টভাৱে সহজে বুজি পাব পৰা কৰি লওঁ তথ্যসমূহ। তাৰপিছতে আমি ব্যৱহাৰৰ কাৰণে উপযোগী কৰি লওঁ। এতিয়া এই তথ্যসমূহ আমি যে আমি সংগ্ৰহ কৰিলোঁ, সংগ্ৰহ কৰা তথ্যসমূহৰ ভাগ দুটা। প্ৰথম হৈছে মুখ্য তথ্য। এতিয়া মুখ্য তথ্য কাক কোৱা হয়? যিবোৰ তথ্য সংগ্ৰাহকে মূল উৎসৰ পৰা নিজে সংগ্ৰহ কৰি লয় সেইবোৰ তথ্যকে মুখ্য তথ্য বোলা হয়। যেনে ধৰা ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাৰ বহিৰ পৰা পৰীক্ষকে উঠোৱা নম্বৰবোৰ মুখ্য তথ্য। তোমালোকৰ বহীসমূহ যে আমি চাওঁ, চাই সেই বহীসমূহৰ পৰা, বহীসমূহ চোৱাৰ পিছত সেই বহীসমূহৰ পৰা নম্বৰখিনি লিখি লওঁ। ধৰা মই বহীখিনি চাইছোঁ আৰু নম্বৰখিনি মই লিখি লৈছোঁ, সেই তথ্যখিনি হ'ব মুখ্য তথ্য। অৰ্থাৎ বহীসমূহৰ পৰাই লিখিছোঁ, মূল উৎসৰ পৰা। মূল উৎসটো বহীখন, তাত নম্বৰটো লিখা আছে আৰু তাৰ পৰা মই নম্বৰখিনি এখন মাৰ্কশ্বীটত লিখি লৈছোঁ। এতিয়া সেই যিখন মাৰ্কশ্বীটত মই লিখি লৈছোঁ সেই মাৰ্কশ্বীটখনৰ পৰা আকৌ যদি গোটেইকেইটা বিষয়ৰ, ধৰা মই গণিত বিষয়ৰ নম্বৰসমূহ লৈছোঁ, গোটেইকেইটা বিষয়ৰ নম্বৰসমূহৰ সহায়ত এখন ফাইনেল যদি মাৰ্কশ্বীট বনাব লগা হয় বা পৰীক্ষা নিয়ন্ত্ৰণ কক্ষই যদি বিচাৰে নম্বৰখিনি, তেতিয়া আমি কি কৰিম? মই যিখিনি নম্বৰ কালেক্ট কৰিছিলোঁ সেই নম্বৰখিনিৰ সহায়ত তেওঁলোকে এখন মাৰ্কশ্বীট বনাব। অৰ্থাৎ পিছত পৰীক্ষাৰ পৰা যি ৰিজাল্টৰ বাবে, পৰীক্ষকৰ পৰা নি ৰিজাল্টৰ বাবে যিখিনি নম্বৰ সংগ্ৰহ কৰিব সেই তথ্যখিনি হ'ব গৌণ তথ্য। অৰ্থাৎ আমি গৌণ তথ্য বুলি আমি ডেফিনেশ্যনটো কেনেকৈ দিছোঁ, যে মূল উৎসৰ পৰা সংগ্ৰহিত তথ্যৰ পৰা যদি কোনো তথ্য সংগ্ৰহ কৰা হয় সেইবোৰক গৌণ তথ্য বোলা হয়। মুখ্য তথ্যটো হৈছে মূল উৎসৰ পৰাই ল'ব তথ্যসমূহ, আকৌ সেই তথ্যসমূহৰ পৰা অৰ্থাৎ মূল উৎসৰ পৰা সংগ্ৰহিত, মুখ্য তথ্যখিনি হৈছে মূল উৎসৰ পৰা সংগ্ৰহ কৰা আৰু সেই সংগ্ৰহিত তথ্যৰ পৰা গৌণ তথ্যসমূহ যে ল'ব সেই তথ্যসমূহ হ'ব গৌণ তথ্য। আমি তথ্যৰ ভাগ সম্পৰ্কে পঢ়িলোঁ। তথ্য আমাৰ দুই প্ৰকাৰৰ। প্ৰথম হৈছে গুণবাচক তথ্য। এতিয়া গুণবাচক তথ্য বুলি ক'লে আমি কোনবোৰ তথ্য বুজাম? যে যিবোৰ তথ্য বৰ্ণনামূলক বা গুণবিশিষ্ট সেইবোৰ তথ্য কোৱা হয় গুণবাচক। আমি বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰোঁ, বিভিন্ন বিষয়ৰ ওপৰত আমি অধ্যয়ন কৰোঁ, অধ্যয়ন কৰি আমি তথ্য সংগ্ৰহ কৰোঁ আৰু সেই তথ্যসমূহ যদি এই শাখাটোত পৰে যে তথ্যসমূহ আমাৰ বৰ্ণনামূলক বা গুণবিশিষ্ট, তেনেকুৱা ধৰণৰ তথ্যক আমি গুণবাচক তথ্য বুলি কওঁ। অৰ্থাৎ মই যদি কওঁ যে এতিয়ালৈকে জ্ঞানপীঠ বঁটা বিজেতা ভাৰতীয়সকলৰ নাম, সেই তথ্যসমূহ ভাৰতীয়সকলৰ নাম, জ্ঞানপীঠ বঁটা বিজেতা ভাৰতীয়সকলৰ নাম যে মই সংগ্ৰহ কৰিলোঁ, সেই তথ্যখিনিত প্ৰতিজন ভাৰতীয়ৰ গুণ বুজাইছে, গতিকে তেনেকুৱা ধৰণৰ তথ্য কোৱা হ'ব গুণবাচক তথ্য। বা মই নেক্সট আমি পাম পৰিমাণবাচক তথ্য। পৰিমাণবাচক তথ্য আমি কাক কওঁ? যিবোৰ তথ্য সাংখ্যিক আৰু পৰিমাণ বুজোৱা সেইবোৰ তথ্যক পৰিমাণবাচক তথ্য বোলা হয়। যেনে ধৰা পৃথিৱীৰ পৰ্বতবোৰৰ উচ্চতা, বা আমাৰ স্কুলৰ মই ছাত্ৰ ছাত্ৰীৰ গোটেই ছাত্ৰ ছাত্ৰীখিনিৰ যদি বয়সৰ মই তথ্যটো উলিয়াওঁ, সংগ্ৰহ কৰোঁ, সেই তথ্যটো আমাৰ পৰিমাণবাচক তথ্য হ'ব। বা আমাৰ অসমৰ জিলাসমূহৰ জনসংখ্যাৰ যিটো পৰিমাণ সেই তথ্যখিনি হ'ব আমাৰ পৰিমাণবাচক তথ্য। ছাত্ৰ ছাত্ৰীসকল, আমি ইতিমধ্যে কেঁচা তথ্য বা ৰ ডাটা, ষ্টেটিষ্টিকেল ডাটা, তথ্যৰ ভাগ, তথ্যৰ প্ৰকাৰ এই সম্পৰ্কে আমি জানিলোঁ। এতিয়া আমি চাম চলক। আমাক ষ্টেটিষ্টিকত এই তথ্যসমূহ প্ৰকাশ কৰাৰ কাৰণে আমাৰ চলকৰ প্ৰয়োজন হ'ব, সেয়ে আমি চলক সম্পৰ্কে অলপ জানি লওঁ। চলক বা ভেৰিয়েবল আমি কাক কওঁ? যি ৰাশিয়ে বিভিন্ন ক্ষেত্ৰত বেলেগ বেলেগ মান গ্ৰহণ কৰে সেইবোৰক চলক বোলা হয়। আৰু চলকসমূহ আমি প্ৰতীক বা আখৰেৰে বুজাওঁ। আখৰ তোমালোকে বিভিন্ন ধৰণৰ এক্স, ৱাই, জেড, এ, বি, চি, এইচ, টি আদি ব্যৱহাৰ কৰিব পাৰিবা। এতিয়া এই চলকসমূহে ধৰা এক্স, এক্স ইকুৱেল টু মই যদি আমাৰ গুৱাহাটীৰ আজিৰ দিনটোত উষ্ণতা বুজাওঁ, তেতিয়াহ'লে আজিৰ দিনটোত নলবাৰীত উষ্ণতা কিমান হ'ব বা নগাঁৱত উষ্ণতা কিমান হ'ব, গুৱাহাটীত যদি 35 হয় নগাঁৱত ধৰা 34, নলবাৰীত 33 বা বৰপেটাত 34, এই উষ্ণতাটো বিভিন্ন ঠাইত মানটো বেলেগ বেলেগ হৈছে, কিন্তু মই উষ্ণতাটো এক্সৰ সহায়ত বুজাইছোঁ আৰু সেই এক্সৰ মানটো আমাৰ
বেলেগ বেলেগ ঠাইৰ কাৰণে কি হৈছে মানটো বেলেগ বেলেগ হৈছে অৰ্থাৎ সেই ৰাখিটোৱে বেলেগ বেলেগ মান গ্ৰহণ কৰিছে কাৰণে ৰাখিটো কোৱা হয় চলক চলক দুই প্ৰকাৰৰ অবিচ্ছিন্ন চলক আৰু বিচ্ছিন্ন চলক এতিয়া অবিচ্ছিন্ন চলক আমি কাক কম যদি আমি বয়সৰ ক্ষেত্ৰত এজন মানুহৰ বা এজন ল'ৰাৰ বয়সৰ ক্ষেত্ৰত যদি আমি এক চলকটো ধৰোঁ তেতিয়াহ'লে সেই চলকটো হ'ব অবিচ্ছিন্ন চলক কাৰণ এজন ল'ৰাৰ বয়স শূন্যৰ পৰা দহ বছৰলৈকে সেই বয়সটো আমি প্ৰতিটো ষ্টেপতে পাই গৈ থাকোঁ সি কণ্টিনিউ হৈ থাকে আমি প্ৰতিটো ষ্টেপতে তাৰ বয়সটো আমি পাই গৈ থাকোঁ আৰু সেইকাৰণে ধৰা এবছৰ এদিন এবছৰ দুদিন এবছৰ তিনিদিন এবছৰ এমাহ হ'ল তাৰপিছত দুবছৰ হ'ল দুবছৰ এদিন দুবছৰ দুদিন আমি প্ৰতিটো ষ্টেপতে আমি পাই গৈ থাকোঁ কাৰণে সেই চলকটো তাৰ কাৰণে আমি যিটো চলক ব্যৱহাৰ কৰিম সেইটো হৈছে অবিচ্ছিন্ন চলক বিচ্ছিন্ন চলক হৈছে আমি অলপ আগতে যিটো উদাহৰণ দিছিলোঁ উদাহৰণত আমি নম্বৰৰ কথা কৈছিলোঁ আৰু সেই নম্বৰসমূহ হ'ব বিচ্ছিন্ন চলক কাৰণ কোনোবাজনে যদি 50 পাইছে কোনোবাজনে 80 পাইছে কোনোবাজনে 30 কোনোবাজনে 90 গতিকে সেই চলকটো আমাৰ অখণ্ড বা খণ্ড যিকোনো ধৰণৰ সখীম সংখ্যক মান এটা হয় আৰু সেইকাৰণে সেই চলকটো কোৱা হয় বিচ্ছিন্ন চলক আমি চলক সম্পৰ্কে জানিলোঁ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি আকৌ তথ্যৰ নিবেদন সম্পৰ্কে আলোচনা কৰিম তথ্য আমি পৰিসংখ্যাৰ বাবে সংগ্ৰহ কৰা সেই কেঁচা তথ্যসমূহ যিবিলাক ৰ ডাটা সেই তথ্যবোৰ কেতিয়াবা ইমান বেছি অসদৃশ যে এইবোৰ প্ৰণালীবদ্ধভাৱে সৰল আৰ্হিত সংগঠিত নকৰালৈকে বিশ্লেষণ কৰাৰ বাবে উপযুক্ত নহয় মই তোমালোকক কেঁচা তথ্য বা ৰ ডাটা পঢ়োতে কৈছিলো যে তথ্যসমূহ আমাৰ খুব ৰূঢ় হয় আমি তাক পোনে পোনে ব্যৱহাৰ কৰিব নোৱাৰোঁ তাত সদৃশ অসদৃশ টাৰ্মবোৰ আমাৰ কি হৈ থাকে লগ লাগি থাকে আমি সেইবিলাক ভাগ ভাগ কৰি লওঁ আৰু কেতিয়াবা ধৰা অসদৃশ তথ্য বা টাৰ্ম আমাৰ বেছিকৈ থাকিব যাৰ কাৰণে আমি তাক বিশ্লেষণ কৰাত আমাৰ বিশ্লেষণ কৰাৰ বাবেও আমাৰ উপযুক্ত নহয় আৰু আমি সহজে বুজি নাপাওঁ এই সহজে বুজি পোৱা ধৰণৰ কৰিবৰ কাৰণে সৰল কৰিবৰ কাৰণে কি কৰোঁ আমি তথ্যসমূহ নিবেদন কৰোঁ এই নিবেদন কৰোঁতে আমাৰ তথ্যসমূহ নিবেদন কৰোঁতে আমি ল'বলগীয়া সাৱধানসমূহ এনেকুৱা ধৰণৰ যে নিবেদনৰ বৰ্ণনা সৰল আৰু ব্যৰ্থহীন হ'ব লাগিব ই যাতে লক্ষ্য পূৰণত সহায় কৰে চমু হয় এইবিলাক কথাৰ ওপৰত মন দিব লাগিব এতিয়া তথ্যৰ নিবেদন আমি তিনি ধৰণে কৰোঁ তালিকাৰ সহায়ত লেখৰ সহায়ত চিত্ৰৰ সহায়ত ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ অষ্টম শ্ৰেণীৰ পাঠত আমি তথ্যৰ নিবেদনসমূহ আমি তালিকাৰ সহায়ত কৰিম আমি তালিকাকৰণ পদ্ধতি সম্পৰ্কে পঢ়িম কেনেকৈ আমি তালিকা এখন প্ৰস্তুত কৰোঁ সেই সম্পৰ্কে আমি ইয়াৰ পিছৰ অধ্যায়ত আমি পিছৰ ক্লাছত আমি আলোচনা কৰিম আজিলৈ আমি এইখিনিয়ে তোমালোকক মই বুজালোঁ এইখিনিতে আজি মই এৰিছোঁ থেংক ইউ